friends, মই Sam Kolita, মোৰ চেনেল অসম টেক টিউবলৈ তোমালোকক স্বাগতম জনাইছোঁ। মোৰ এটা লাষ্ট ভিডিও আহিছিল য'ত মই এটা ল্যাপটপ আনবক্স কৰিছিলোঁ আৰু তাৰ পিছতে মোক বহুত লগৰে সুধিলে যে 30,000 ৰ তলত কিবা ভাল ল্যাপটপ আছে নেকি কাৰণ সেই ল্যাপটপটোৰ মূল্য 30,000 ৰ ওপৰত আছিল। সো আজি মোক এজন লগৰে মোক কল কৰিলে, এটো হৈছে তাৰ প্ৰফাইল। সো হি মোক কল কৰি সুধিলে যে মই এটা ল্যাপটপ ল'ব বিচাৰিছোঁ, তো মোক কি ৰেকমেণ্ড কৰিবি। তো মই তাক ক'লোঁ তো অনলাইন ল'লে তো বহুতখিনি অপশ্যন পাই যাবি। সি ক'লে মই অনলাইন ল'লে 10-15 দিন লাগি যাব, তো মই 10-15 দিন মই অপেক্ষা কৰিব নোৱাৰোঁ। তো মই ক'লোঁ ঠিক আছে তেতিয়াহ'লে ওলা। তো আমি গুচি গ'লোঁ বান্দৰদেৱা। তো বান্দৰদেৱা আমি গ'লোঁ, তাৰপিছত আমি বহুতখিনি দোকান ঘূৰিলোঁ। দোকান ঘূৰাৰ পিছত এখন দোকান আছিলে জুনুকা কম্পিউটাৰ, যাৰ এড্ৰেছ মই অলৰেডি ডেছক্ৰিপশ্যনত দি থৈছোঁ। চ' কেতিয়াবা যদি তোমালোকক কেতিয়াবা কম্পিউটাৰ বা কম্পিউটাৰ পাৰ্টছ কিনিবলৈ দৰকাৰ হয় তেতিয়াহ'লে তুমি সেইখন দোকানত যাব পাৰা। অ'কে, চ' তাৰ মাজতে তাত গৈ পিনি পালোঁগৈ। তো আমাৰ এটা ল্যাপটপ পচন্দ হ'ল, আমি সেই ল্যাপটপটো কিনিলোঁ আৰু সেই ল্যাপটপটোৱে মই আজি আনবক্স কৰি দেখুৱাম সেই ল্যাপটপটোত কি আছে আৰু কি নাই। গতিকে বৰ্তমান সময়ত আপোনাৰ যদি এটা ল্যাপটপৰ খুবেই প্ৰয়োজন আৰু আপুনি যদি এটা ল্যাপটপ কিনিবলগীয়া হৈছে আৰু আপোনাৰ বাজেট যদি 25,000 বা 30,000 ৰ ভিতৰত হয় তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ কাৰণে। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু যদি চেনেলটো নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, আহক আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। চ' ফ্ৰেণ্ডছ, আহক আমি এটা পেকেজটো কাটি লওঁ। আমাৰ টোটেল খৰচ হ'ল 29,000 এইটো ল্যাপটপত, কিন্তু আপুনি যদি এমাজনৰ পৰা কিনিবলৈ যায় তেনেহ'লে সেই ল্যাপটপটো আপুনি কিনিব পাৰিব 25,650। আৰু অলৰেডি মই এমাজনৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ। চ' যোনে কিনিব বিচাৰিছা, যদি অনলাইন কিনিব বিচাৰিছা তেনেহ'লে মোৰ লিংকৰ থ্ৰুদি গৈ পিনি তোমালোকে কিনিব পাৰিবা। আৰু নহ'লে তোমালোকে যদি অফলাইন কিনিব বিচাৰিছা তেওঁলোকে বান্দৰদেৱাত গৈ সেই এড্ৰেছত গৈ ল্যাপটপটো কিনিব পাৰিবা। চ' বক্সটো খোলাৰ লগে লগে আমি কেইখনমান পালোঁ ইউজাৰ মেনুৱেল। এইখিনি এটা ছাইডত থৈ লওঁ। তাৰপিছত নেক্সট আহিলে আমাৰ ল্যাপটপটো। প্ৰটেকশ্যনৰ কাৰণে ছাইডত আছে স্পঞ্জৰ টুকুৰা, এইখিনি আমি আঁতৰাই ল'লোঁ। তাৰপিছত এতিয়া ল্যাপটপটো চাওঁ। মেটেলটো ঠিকে আছে, ধুনীয়া আছে। পিছফালে ব্লেক কালাৰ, এইফালে সাউণ্ড গ্ৰিল তলত দুইটা চাইডে, আৰু এইফালে আপোনাৰ এয়াৰ ভেণ্ট। ইয়াৰ মডেল হৈছে N19C1। চ' এতিয়া আহক আমি ল্যাপটপটো খুলি লওঁ। ফাৰ্ষ্টতে মই এইখিনি ছাইডত থৈ লওঁ। ছাইডত থৈ লোৱাৰ আগতে ইয়াৰ ছাইডত যদি আপুনি খোলে তেনেহ'লে আপুনি পাব চাৰ্জাৰ কেবলডাল। তো এতিয়া এইখিনি আমি ছাইডত থৈ লওঁ। তাৰপিছত আমি ল্যাপটপটো খুলি লওঁ। স্মুথ আছে, এইটো স্মুথ আছে। নাইচ স্মুথ। চ' এতিয়া কৰি লওঁ ল্যাপটপটো অন। চ' এই ল্যাপটপটোৰ স্পেচিফিকেশ্যনখিনি হৈছে, ইয়াত আপুনি পাব 2.4 GHz AMD Athlon 300U ডুৱেল কোৰ প্ৰচেছৰ। ৰেম হিচাপে ইয়াত আছে 4GB ৰেম, আৰু হাৰ্ড ডিস্ক হিচাপে ইয়াত পাব আপুনি 1TB হাৰ্ড ডিস্ক। আৰু ইয়াৰ স্ক্ৰীণ চাইজ যদি আপুনি ক'বলৈ যায় ইয়াত আছে আপোনাৰ 15.6 ইঞ্চৰ স্ক্ৰীণ, আৰু ইয়াৰ লগতে গ্ৰাফিক্স কাৰ্ড হিচাপে ইয়াত পাব আপুনি AMD Radeon Vega 3 মোবাইল গ্ৰাফিক্স, আৰু ইনবিল্ট ইয়াত পাব আপুনি Windows 10ৰ ছাপোৰ্ট। ইয়াৰ লগতে আমি ছাইডৰ পৰা চাই লওঁ এবাৰ ল্যাপটপটো কি দিছে আৰু কি নাই। চ' ফাৰ্ষ্টতে যদি দেখিছে আপুনি, এইটো ফাৰ্ষ্ট হৈছে চাৰ্জিং পৰ্ট, নেক্সট হৈছে লেণ্ড পৰ্ট, তাৰপিছতো হৈছে HDMI পৰ্ট, তাৰপিছতো হৈ গ'ল আমাৰ USB 2.0 পৰ্ট, আৰু তাৰপিছতো হৈছে USB 3.0 পৰ্ট, আৰু নেক্সট হৈছে হেডফোনৰ জেক। আৰু সিফালে যদি আপুনি চাই এইফালে USB 2.0 পৰ্ট এটা আপুনি দেখিবলৈ পাব। ইয়াৰ উপৰি এই লেপটপটোত আছে 180 ডিগ্ৰী হিঞ্জ, যাৰ বাবে আপুনি ইমান ফ্লেক্সিবলকৈ ইয়াৰ স্ক্ৰীণখন খুলি দিব পাৰিব। আৰু এই লেপটপটো আমি অফলাইন লোৱাৰ কাৰণে আমি এটা এচাৰৰ বেগ ফ্ৰীকৈ পালোঁ, যাৰ মূল্য হৈছে 1,999 টকা। চ' ফ্ৰেণ্ডছ, আপুনি যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু যদি চেনেলটো নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি লেপটপৰ কথা কিবা সুধিবলগীয়া আছে তেনেহ'লে কমেণ্টটো পূৰা বক্সটো গেলাই দিব। আপোনালোকৰ চেনেল হয়, যি কৰে আপোনাৰ কথা।